হেল্ল' এভৰিৱান, কি খবৰ চবৰে? কমেণ্টত জনাব হা। এয়া মই এইখন এখন টেবিল কভাৰ বনালোঁ, মানে সৰু টেবিলৰ। ইয়াতে অকণ ফেব্ৰিক কৰিলোঁ, ফেব্ৰিকেৰে কালাৰ কৰিলোঁ আৰু ইয়াতে এনেকৈ দহি চহি অকণ গুঠি দিলোঁ আৰু ভাল দেখাৰ কাৰণে। গতিকে আপোনালোকে যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰ ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি মোৰ ভিডিঅ'বোৰ চাই অকণ হ'লেও ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু এতিয়া অকণো দেৰি নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, সম্পূৰ্ণকৈ চাই থাকিব। এইখন এখন উকা কাপোৰ লৈছোঁ, এইখনত এইটো ডিজাইন আঁকিম বুলি ভাবিছোঁ। এইটো আপোনালোকে যদি ভাবে এনেকুৱা কিবা ডিজাইন বনাম বুলি তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ ল'ব পাৰিব। এতিয়া মই কাৰ্বন পেপাৰৰ সহায়ত কাঠ পেঞ্চিল হওক বা কলম হওক, ইয়াৰ সহায়ত মই এইটো ডিজাইনটো ইয়াতে কাপোৰখনত আঁকি লওঁ। তাৰপিছত দেখুৱাই আছোঁ আপোনালোকক, চাই থাকক। এইটো আঁকি ল'লোঁ, এনেকৈ কাৰ্বন পেপাৰৰ সহায়ত আঁকি ল'লোঁ, এনেকুৱা দেখা হৈছে। এতিয়া বাকী দেখিলে এই চাৰিটা কোণ চাৰিটা যে থাকে, এই চাৰিটা কোণত চাৰিটা ভাবিছোঁ এইটো দি দিওঁ, এই ফুল চাৰিটা কোণত আঁকি দিওঁ, আঁকি দেখুৱাই আছোঁ। এইকেইপা কমপ্লিট কৰিলোঁ আঁকি, চাৰিটা কোণত চাৰিপা দিছোঁ। দেখিবলৈ এনেকুৱা হৈছে। এতিয়া ভাবিছোঁ এইটো অকণ খালী খালী হৈ আছে, ইয়াতে অকণমান ডিজাইন কৰি দিওঁ যাতে আৰু বেছি ভাল লগা হয়। এতিয়া কালাৰ কৰিম। এই দুডাল ব্ৰাছ লৈছোঁ আৰু কালাৰ এইটো য়েল্লো, পিংক, তাৰপিছত ব্ৰাউন, ব্লেক আৰু গ্ৰীণ, এইকেইটা কৰিম বুলি ভাবিছোঁ। ষ্টাৰ্টিঙতে মই শহাপহুকেইটা কৰি লৈ ব্ৰাউন কালাৰটো লৈছোঁ, এইটো কৰিবলৈ ষ্টাৰ্ট কৰিছোঁ। এই শহাপহু তিনিটা কৰি লওঁ, কৰি কিনে দেখুৱাই আছোঁ। এয়া শহাকেইটা কৰিলোঁ। এতিয়া যিখিনি ইয়াতে চকুকেইটা আৰু বাকী এইবিলাক যি আছে তাতে ব্লেক এড কৰিম, ব্লেক কালাৰটো এতিয়া কৰিম ইয়াতে। এয়া এইখিনিলৈকে হ'ল, পিংকখিনি হ'ল। এতিয়া বাকী যে এইবোৰ আছে ইয়াতে গ্ৰীণ কৰিম। আগতে গ্ৰীণখিনি কমপ্লিট কৰি লওঁ, তাৰপিছত দেখুৱাই আছোঁ। গ্ৰীণখিনি কৰি কমপ্লিট কৰিলোঁ। এয়া সম্পূৰ্ণ লুকটো দেখিবলৈ এনেকুৱা হৈছে। এতিয়া আছে এয়া ছাইডত যে আঁকিছিলোঁ এইকেইটা বাকী আছে। এইটো পিংক, গ্ৰীণ আৰু ব্লেক কালাৰ কৰিম বুলি ভাবিছোঁ। দেখা যাওক লুকটো কেনেকুৱা হয়। এইটো কৰিলোঁ কালাৰ, পিংক কৰিম বুলি ভাবিছিলোঁ কিন্তু পিংক নকৰি মই দুটা কালাৰ মিক্স কৰিলোঁ, বগা আৰু ৰঙাটো মিক্স কৰি এইটো কালাৰ হৈছে। অৱশ্যে বেয়া লগা নাই। আৰু মাজত মই অৰেঞ্জ কালাৰটো দি দিছোঁ। এয়া এনেকৈ কৰিলোঁ। এতিয়া পাতকেইটা কৰি লওঁ, গ্ৰীণ কালাৰ কৰিম, দেখুৱাই আছোঁ পাতকেইটা কৰি। এয়া পাতকেইটা হৈ গ'ল কালাৰ কৰা, এনেকুৱা হৈছে দেখিবলৈ। এতিয়া এইডাল কৰোঁ, এইডাল কৰি দেখুৱাই আছোঁ। এইডাল কমপ্লিট কৰিলোঁ। এইডাল অৰেঞ্জ আৰু গ্ৰীণ কম্বিনেশ্যন কৰিছোঁ। এয়া এইডাল হৈ গ'ল সম্পূৰ্ণ, এনেকুৱা হৈছে দেখিবলৈ। এতিয়া বাকী কামখিনি হ'ল। এতিয়া আছে ইয়াতে ব্লেক কালাৰেৰে আউটলাইন মাৰিম। এই চাৰিপা ছাইডত যে আছে চাৰিপা, সেই চাৰিপা ব্লেক কালাৰেৰে আউটলাইনটো মাৰি লওঁ। তাৰে পিছত কমপ্লিট হ'ব, লুকটো দেখুৱাই আছোঁ। কমপ্লিট লুকটো আউটলাইন মৰা কামখিনি হৈ গ'ল। এয়া এনেকুৱা হৈছে দেখিবলৈ। এই ছাইডৰ চাৰিপা হৈ গ'ল, আউটলাইন মৰা কামখিনি শেষ হ'ল। এনেকুৱা হৈছে লুকটো। এয়া এইখন হৈ গ'ল কমপ্লিট।
এতিয়া কমপ্লিট লুকটো চাই লওক আপোনালোকে। এয়া মই বস্তুবোৰ সকলো আঁকি দেখুওৱা নাই, কাৰণ তাতে বহুত টাইম ৱেষ্ট হৈ যায় সেইকাৰণে। এতিয়া এইখনত আৰু এটা কাম আছে। মই ভাবিছোঁ কি এয়া ছাইডত এই দুটা কালাৰৰ সূতা আনিছিলোঁ, ভাবিছোঁ থোপা গুঠি দিওঁ। ঊল সূতা হয়, ইয়াৰে থোপা গুঠি দিম বুলি ভাবিছোঁ। ইয়াতে গুঠি কিনে দেখুৱাই আছোঁ লগাই। এইখনত হৈ গ'ল থোপা গুঠা, আৰু এইটো হৈছে কমপ্লিট লুকটো। কেনেকুৱা হৈছে কমেণ্টত জনাব। আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল। এনেকুৱা আৰু নতুন ভিডিঅ' দি থাকিম, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিছোঁ তেতিয়াহ'লে। সকলোৱে ভালে থাকক, সুস্থ থাকক। পিছত আকৌ লগ পাই আছোঁ।